বন্ধুসকল আজি মই আপোনালোকৰ কাৰণে খুব ধুনীয়া এটা কপি পেষ্ট চেনেলৰ আইডিয়া লৈ আহিছোঁ। আপোনালোকে যদি ইউটিউবত যদি নতুনকৈ চেনেল খুলিছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে খুব এটা ভাল খবৰ লৈ আহিছোঁ, কাৰণ ইউটিউবত এতিয়াৰ পৰা আপোনালোকে এনেকুৱা কপি পেষ্ট ভিডিঅ' আপলোড কৰি ইউটিউবৰ পৰা ধুনীয়াকৈ আৰ্নিং কৰিব পাৰিব। ঠিক আছে, ভিডিঅ'টোত মই আপোনাক কমপ্লিটকৈ দেখাম কেনেকৈ আপোনালোকে এই কপি পেষ্ট চেনেলটো ব্যৱহাৰ কৰিবলৈ, কেনেকৈ আপোনালোকে ভিডিঅ'বিলাক কপি পেষ্ট কৰিব লাগে আৰু ইউটিউবত গৈ আপলোড কৰিব লাগে আৰু এডিটিং কেনেকৈ কৰিব লাগে, গোটেই প্ৰচেছখিনি ধুনীয়াকৈ মই ষ্টেপ বাই ষ্টেপ শিকাই যাম। গতিকে ভিডিঅ'টো আপোনালোকে কমপ্লিটকৈ চাব। ঠিক আছে, প্ৰথমতে মই আপোনালোক এইটো এটা চেনেল দেখাইছোঁ, যিটো চেনেলত চাওক কিমান লাখে লাখে ভিউজ আহি আছে আৰু কেইটা ভিডিঅ'নো আপলোড কৰা হৈছে তেখেতক। মই যদি আপোনালোক দেখাওঁ, ইয়াত চাওক অনলি 49টা ভিডিঅ'জ আপলোড কৰা হৈছে, গোটেইকেইটা কপি পেষ্ট ভিডিঅ'। ঠিক আছে, আৰু ইয়াত চাওক ইয়াত কি ধুনীয়া ভিডিঅ', এইবিলাক চাওক, এইবিলাক দেখিছেনে? এইবিলাক কাৰণ তাৰ নিজৰ ভিডিঅ' নহয়, এইবোৰ বেলেগৰ পৰা ডাউনলোড কৰিহে ইয়াত আপলোড কৰিছে। ঠিক এনেকুৱা ধৰণৰ আপোনালোকে যদি চেনেল যদি আপোনালোকে বনায় বা এনেকুৱা ধৰণৰ যদি ভিডিঅ' আপোনালোকে যদি আপলোড কৰে তেতিয়াহ'লে আপোনালোকৰ ভিডিঅ'টো মিলিয়নছৰ ওপৰত ভিউজ আহিব। ঠিক আছে, আপোনালোকে যদি চাই ইয়াত প্ৰতিটো ভিডিঅ'তে আপোনালোকৰ কিমান ভিউজ আহিছে। ঠিক আছে, আৰু সবচে যদি আপোনালোকে বেছিকৈ চাবলৈ যায়, ইয়াত যিখিনি সাপৰ ভিডিঅ' আৰু নিগনিৰ লগতে যিবিলাক ভিডিঅ' দিয়া আছে এইখিনি ভিডিঅ'ত আপোনালোকে চাওক, এটা ভিডিঅ'ত চাওক আপোনালোকে 11 কৰোৰ ভিউজ আহিছে। এইবিলাক দেখিছে, এইবিলাক একদম ইজিলি আপোনালোকে কৰিব পাৰিব। যদি আপোনালোকে ভইচ অভাৰ কৰিম বুলি ভাবিছে ভইচ অভাৰো কৰিব পাৰিব, যদি আপোনালোকে ভইচ অভাৰ নকৰোঁ তেতিয়াহ'লে ভইচ অভাৰ নকৰিলেও হ'ব। আৰু আপোনালোকে যদি অসমীয়া লেংগুৱেজৰ বাদ দি যদি আপোনালোকে বেলেগ লেংগুৱেজৰ যদি ভিডিঅ' বনায় তেতিয়াহ'লে আপোনালোকে AI ভইচো আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব, কিন্তু অসমীয়া ভাষাৰ কাৰণ AI ভইচ নাই। ঠিক আছে, তো এইটো চেনেলটো আপোনালোকে চাওক, মাত্ৰ 49টা ভিডিঅ' আপলোড কৰিছে, য'ত আপোনাৰ ছাবস্ক্ৰাইবাৰ গেইন কৰিছে 21.9 লাখ ছাবস্ক্ৰাইবাৰ। ঠিক আছে, কেইটা 50টা ভিডিঅ' আপলোড কৰা হোৱা নাই। তো এনেকুৱা ধৰণৰ ভিডিঅ' আপুনি ক'ত কেনেকৈ পাব, কেনেকৈ ডাউনলোড কৰিবলৈ আৰু কেনেকৈ আপোনাৰ ইউটিউবত গৈ আপুনি আপলোড কৰিবৰ কাৰণে আপোনালোকে গোটেইখিনি ঠিক কৰি উঠাব, গোটেইখিনি মই ভিডিঅ'টোত মই ষ্টেপ বাই ষ্টেপ দেখাই যাম। ভিডিঅ'টো আপোনালোকে কমপ্লিটকৈ চাওক, ভিডিঅ'ত ক'তো স্কিপ নকৰিব। ভিডিঅ' যদি আপোনালোকে 1% যদি আপোনালোকে 1 ছেকেণ্ড যদি আপুনি স্কিপ কৰি চায় তেতিয়াহ'লে আপোনালোকে কিন্তু কৰিব নোৱাৰিব। গতিকে আপুনি ভিডিঅ'টো কমপ্লিটকৈ চাব। ঠিক আছে, নমস্কাৰ বন্ধুসকল, আপোনাক স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ' লৈ, আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। বন্ধুসকল চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থ'ব, কাৰণ তেতিয়া এনেকুৱা নতুন ইনফৰমেশ্যন ভিডিঅ' বা ইউটিউব ৰিলেটেড ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব মোৰ চেনেলৰ জৰিয়তে। আৰু যিবিলাক মই দেখাম সম্পূৰ্ণ জেনুইন দেখাম, কাৰণ মোৰ 4 বছৰীয়া এক্সপিৰিয়েঞ্চ আছে, গতিকে মই আপোনাক এইখিনি শিকাইছোঁ। ঠিক আছে, মই যিদৰে মই ইউটিউবৰ পৰা আৰ্নিং কৰি আছোঁ ঠিক তেনেদৰে আপোনালোককো মই আৰ্নিং কৰিবলৈ শিকাইছোঁ। গতিকে ভিডিঅ'বিলাক আপোনালোকে কমপ্লিটকৈ চাব। ঠিক আছে, চ' বন্ধুসকল বেছি দেৰি নকৰি আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে এতিয়া যিটো ভিডিঅ' ক্লিপছ দেখিলে, এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে ক'ত পাব, কেনেকৈ ক'ৰ পৰা ডাউনলোড কৰিব আৰু আপোনালোকৰ ইউটিউব চেনেলত আপলোড কৰিব, য'ত আপোনাৰ কপিৰাইট ষ্ট্ৰাইক এণ্ড কপিৰাইট ক্লেইম বা ৰিউজ কণ্টেণ্ট একো নাহে, সম্পূৰ্ণ আপোনাৰ চেনেলটো মনিটাইজ হ'ব আৰু আপোনাৰ এইবিলাক চব নিজৰ কণ্টেণ্ট হ'ব। ঠিক আছে, তো ভিডিঅ'টো আপোনালোকে কমপ্লিটকৈ চাওক, ইয়াত মই গোটেইখিনি মই আপোনাক দেখাই আছোঁ। তো আপোনালোকে এইবিলাক ডাউনলোড কৰিবলৈ আপোনালোকে এটা এপছ প্ৰয়োজন হ'ব। ঠিক আছে, আৰু এপছটোৰ নাম আছে পিণ্টাৰেষ্ট এপছটো আপুনি গুগল প্লে ষ্ট'ৰত পাই যাব, তাৰ পৰা গৈ আপোনালোকে ডাউনলোড কৰি ল'ব। ঠিক আছে, আৰু এপছটো হ'ব আপোনাৰ এনেকুৱা ধৰণৰ, এপছটো মই আপোনাক ধুনীয়াকৈ দেখাই দিছোঁ। আৰু এইটো হ'ব আপোনাৰ পিণ্টাৰেষ্ট এপছটো, আপোনালোকে যদি চাই এইটো চাওক, এইটো ধুনীয়াকৈ লিখা আছে পিণ্টাৰেষ্ট এপছ। তো আপোনালোকে এই এপছটো ডাউনলোড কৰি ল'ব। ঠিক আছে, ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকে এই এপছটো অ'পেন কৰিব। আপোনালোকে ডাউনলোড কৰাৰ পিছত প্ৰথম যদি আপোনালোকে ডাউনলোড কৰে তেতিয়াহ'লে আপোনালোকে এইটো লগ ইন কৰিব লাগিব। আপোনালোকে লগ ইন কৰি ল'ব, একদম ইজি প্ৰচেছ হয় লগ ইন কৰাটো। আপোনালোকে যদি নাজানে মোক কমেণ্ট কৰি জনাব, মই নিশ্চয় আপোনালোকক লগ ইন কৰাৰ চিষ্টেমটো শিকাই দিম। ঠিক আছে, তো এতিয়া আপোনালোকে যেতিয়া এপছটো অ'পেন কৰিব, অ'পেন কৰাৰ পিছত ইয়াত আপোনালোকে ভিডিঅ'টো ইয়াৰ পৰা আপোনালোকে বাছি উলিয়াব লাগিব। ঠিক আছে, তো আপোনালোকে চাওক চাৰ্চ বাৰত যাব, আৰু চাৰ্চ বাৰত যদি যায় আপুনি যদি ভিডিঅ'টো অ'পেন কৰিব এইটো আপোনাৰ হোম পেজ আহিব। ঠিক আছে, মই হোম পেজত আহি দেখাইছোঁ। আপোনালোকে হোম পেজত যেতিয়া পাব, হোম পেজত আহি পোৱাৰ লগে লগে আপোনালোকৰ ইয়াত ভিডিঅ'বিলাক হয়তো শ্ব' নকৰিব পাৰে সেইখিনি ভিডিঅ'। ঠিক আছে, আপুনি যিটো ভিডিঅ' ল'ব বিচাৰিছে, ধৰি লওক এনেকুৱা ধৰণৰ ছেম ভিডিঅ' যদি আপুনি তেনেকুৱা ছেম ভিডিঅ' যদি আপোনালোকে আপলোড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'বিলাক আপোনালোকে চাৰ্চ কৰি উলিয়াই ল'ব লাগিব। ঠিক আছে, তো প্ৰথমতে আপোনালোকে যিটো তলত চাৰ্চ বাৰ দেখিছে, আপোনালোকে এই চাৰ্চ বাৰটোত আপোনালোকে ক্লিক কৰি দিব। ঠিক আছে, মই দেখাই দিছোঁ, এইটো তলত এটা আপোনাৰ চাৰ্চ বাৰ দেখিছে, এই চাৰ্চ বাৰটোত আপোনালোকে ক্লিক কৰি দিব। তলত যিটো চাৰ্চ বাৰ আছে ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে
ইয়াত আপোনালোকে সাৰ্চ বাৰত সাৰ্চ কৰিব স্নেক পেষ্ট্ৰি টিউটৰিয়েল বুলি ঠিক আছে আপুনি যেটো বস্তুৰ বা যেটো যন্ত্ৰৰ আপোনালোকে এনেকৈ টিউটৰিয়েল দেখিব বিচাৰে তো হেতু বস্তু আপোনালোকে নাম সাৰ্চ কৰি ল'ব ঠিক আছে মই যেটো খাপৰ চাও বিচাৰিছো কাৰণে মই খাপৰটো সাৰ্চ কৰি লৈছো ঠিক আছে এতিয়া আপোনালোকে সাৰ্চ কৰি ল'ব সাৰ্চ কৰি লোৱাৰ পিছত ইয়াত আপোনালোকে চাওক এনেকুৱা ধৰণৰ ভিডিও अवेलेबल পাই যাব ঠিক আছে এইবিলাক চাওক আপোনাৰ अवेलेबल ভিডিও পাই যাব আপোনাক কেনেকুৱা ধৰণৰ ভিডিও লাগে কি ভিডিও লাগে আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ চয়েস কৰি ল'ব পাৰে ঠিক আছে তো ইয়াৰ পৰা ধৰি লওক মই যদি এই ভিডিওটো যদি চাও এই ভিডিওটো মই যেতিয়া ক্লিক কৰিম কাৰণ ইয়াত আপোনাৰ কন্টেন্ট কেতিয়া শেষ নহয় আপুনি এনেকুৱা শৰ্ট ভিডিও अवेलेबल পাই যাব যে আপুনি এটা দুটা 10টা বা 100টা ভিডিও আপলোড কৰাৰ পিছত আৰু এনেকুৱা ধৰণৰ ভিডিও আপোনালোকে নেপায় সেইটো নহয় আপোনালোকৰ ইয়াত কন্টেন্ট अवेलेबल পাই যাব ভিডিও अवेलेबल পাই যাব ঠিক আছে তো আপোনালোকে ধৰি লওক এইটো যদি ভিডিও আপোনালোকে যদি চাই এই ভিডিওটো আপোনালোকে যদি ল'ব বিচাৰে তেতিয়া হল আপোনালোকে ভিডিওটো ডাউনলোড কৰি ল'ব লাগিব ঠিক আছে কেনেকৈ ডাউনলোড কৰিব লাগে সেইখিনি দেখাম আৰু আপোনালোকে যেটো চাই হেতু ভিডিও যদি আপুনি ক্লিক কৰে তাৰ ৰিলেটেড ভিডিও তলত আপোনালোকে ইয়াত अवेलेबल পাই যাব ঠিক আছে মই যেটো নেট সাৰ্ভাৰটো বহুত প্ৰবলেম দি আছে ৰাতি হল অকমান অসুবিধা হয় সেই গতিকে মই ফটোকে লোড হোৱা নাই এটা ইজি প্ৰসেছত আপোনালোকে ইয়াৰ পৰা এনেকৈ ল'ব পাৰিব ঠিক আছে মই ডাউনলোড কৰা প্ৰসেছটো শিকাই দিছো আপোনালোকে যেনেকুৱা ধৰণৰ লাগে তেনেকুৱা ধৰণৰ আপোনালোকে লৈ ল'ব লৈ লোৱাৰ পিছত আয়ত আপোনালোকে কি কৰিব ভিডিওটো এতিয়া আপোনালোকে ডাউনলোড কৰিব হলে যেটো ভিডিও লাগে সেই ভিডিওটো আপোনালোকে ক্লিক কৰিব এবাৰ ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ভিডিওটো ডাউনলোড কৰিব হলে আপোনালোকে এটা শেয়াৰ অপচন পাব ঠিক আছে এটো যেটো শেয়াৰ অপচন দেখিছে আপোনালোকে শেয়াৰ অপচনটো আপোনালোকে ক্লিক কৰি দিব আপোনালোকে শেয়াৰ অপচনটো আপোনালোকে ক্লিক কৰি দিব ঠিক আছে আৰু নহলে এনেকৈ চাওক তলত আৰু চাই ল'ব পাৰে আপোনালোক অকল খাপৰ নহয় মাছ বনোৱা আছে মাছটো কেনেকৈ বনায় হেনেকৈ চাব পাৰে ঠিক আছে তো এই ভিডিওটো আপোনালোকে ক্লিক কৰিবলৈ আপোনালোকে শেয়াৰ অপচন আছে যেটো এই শেয়াৰ অপচনত আপোনালোকে এবাৰ ক্লিক কৰিব ঠিক আছে ক্লিক কৰিব যেতিয়া ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এনেকুৱা এখন ইন্টাৰফেস আহি যাব তো ইয়াৰ পৰা আপোনালোকে এনেকৈ স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ পিছত আপোনালোকে এটা পাব অপচন কপি লিংকত আপোনালোকে ক্লিক কৰি দিব আৰু এই ভিডিওৰ লিংকটো কপি হৈ যাব ঠিক আছে তো এতিয়া আপোনালোকে ইয়াৰ পৰা যাব লাগিব আপোনালোকৰ গুগল বা ক্ৰমত ঠিক আছে তাত গৈ আপোনালোকে সাৰ্চ বাৰত গৈ সাৰ্চ কৰিবগে Pinterest ভিডিও ডাউনলোড বুলি ঠিক আছে এনেকৈ আপুনি সাৰ্চ কৰিব Pinterest ভিডিও ডাউনলোড বুলি তাৰ পিছত আপোনালোকে প্ৰথম যেটো ওয়েবসাইট পাব প্ৰথম যেটো লিংক পাব ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত এতিয়া ভিডিওটো ডাউনলোড কৰিবলৈ আহিব আপুনি যেটো লিংক কপি কৰি আনিছিলে তাৰ পৰা সেই লিংকটো আপোনালোকে ইয়াত পেষ্ট কৰিব লাগিব একদম ইজি প্ৰসেছত মই ধুনীয়াকৈ দেখাই আছো আপোনালোকে স্টেপ বাই স্টেপ দেখাই আছো লাইভ দেখাই আছো গতিকে আপোনালোকে ভিডিওটো স্কিপ অকনো নকৰিব তো ইয়াত লিখা আছে পাষ্ট ইওর লিংক হেয়াৰ তো ইয়াত আপুনি ক্লিক কৰিব আৰু আপুনি যেটো লিংক কপি কৰি আনিছিলে লিংকটো আপুনি পেষ্ট কৰিব তাৰ পিছত আপোনাৰ যে ডাউনলোড অপচন আছে আপুনি ডাউনলোড অপচনত ক্লিক কৰি দিব ঠিক আছে মই এবাৰ মাৰিছো ৰিফ্ৰেশ কৰি লৈছে এবাৰ তো মই লিংকটো কপি কৰি দিম এতিয়া পেষ্ট কৰি দিম পেষ্ট এণ্ড ডাউনলোড ঠিক আছে ডাউনলোড যেতিয়া মই ক্লিক কৰিলম তো ভিডিওটো ইয়াত প্ৰসেসিং হ'ব খুব বেছি 4 বা 10 সেকেন্ডৰ টাইম ল'ব আৰু সব ভিডিওটো মোৰ ইয়াত আহি গল ঠিক আছে তো এতিয়া আপুনি ভিডিওটো ইয়াৰ পৰা ডাউনলোড কৰিবলৈ আপুনি যত 3 ডট দেখিছে 3 ডটত ক্লিক কৰিব ক্লিক কৰি আপুনি যত ডাউনলোড অপচন লিখা আছে ডাউনলোডত ক্লিক কৰি আপুনি ভিডিওটো ডাউনলোড কৰি ল'ব ঠিক আছে তো আপুনি ভিডিওটো ডাউনলোড কৰি ল'ব ডাউনলোড কৰি লোৱাৰ পিছত ইয়াৰ পৰা আপোনালোকে আহি যাব তাৰ পিছত এতিয়া আপোনালোকে এটা কাম আহে এডিটিংৰ আপোনালোকে এডিটিংটো কৰিব লাগিব এডিটিংটো একদম সিম্পল এডিটিং হয় মই আপোনাক দেখাম যে খুব বহুত হাৰ্ড এডিটিং আছে হেতু নহয় একদম সিম্পল এডিটিং হয় এডিটিংটো মই আপোনাক শিকাই দিছো ঠিক আছে তো আপোনালোকে কেনেকৈ এডিটিং কৰিব ভিডিওটো আপোনাক কমপ্লিটকৈ চাই থাকক এতিয়া আপুনি যেটো এপ্লিকেশনৰ এডিটিং কৰে আপোনাৰ যেটো এডিটৰ সফটওয়্যাৰ আছে ধৰি লওক কাইনমাষ্টাৰ হওক কেপকাট হওক বা ইনশৰ্ট হওক যেটো আপুনি এডিটিং কৰি ভাল পায় যেটো এপছত সেই এডিটিং এপছটো আপোনালোকে ওপেন কৰি ল'ব সো বন্ধুসকল মই যেহেতু কাইনমাষ্টাৰ এপছত মই এডিটিং কৰো গতিকে মই কাইনমাষ্টাৰ এপছটো ওপেন কৰি লৈছো যিসকলে নেকি কাইনমাষ্টাৰ এপছটো এডিটিং কৰে সেইসকলে এই ভিডিওটো এডখৰ ভালকৈ চাব ঠিক আছে যিসকলে কাইনমাষ্টাৰ এডিটিং কৰিব নাজানে আৰু যিসকলে বেলেগ এপছ ব্যৱহাৰ কৰিছে সেইসকলে এই সেম প্ৰসেছতে কৰিব লাগে ঠিক আছে মই দেখাই দিম তো আপুনি ইয়াত প্লাস অপচনত ক্লিক কৰিব প্লাস অপচনত যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াৰ পৰা সাইজটো সিলেক্ট কৰিব আমি যেহেতু শৰ্ট ভিডিও বনাম গতিকে শৰ্ট ভিডিওৰ কাৰণে আমি শৰ্ট সাইজটো সিলেক্ট কৰি লৈছো শৰ্ট সাইজটো সিলেক্ট কৰাৰ পিছত তো ইয়াৰ পৰা আপোনালোকে যেটো ভিডিও ডাউনলোড কৰিছিলে সেই ভিডিওটো আপোনালোকে ইয়াৰ পৰা লৈ ল'ব লাগিব ঠিক আছে আপুনি যেটো ভিডিও ডাউনলোড কৰিছিলে মই ধৰি লওক এই ভিডিওটো মই ডাউনলোড কৰিছিলো গতিকে মই এই ভিডিওটো লৈ লৈছো ঠিক আছে একদম সিম্পল এডিটিং আছে আপোনালোকে একদম চিন্তা কৰিব নালাগে যে বহুত এডিটিং কৰিব লাগিব নেকি একো নাই একদম সিম্পল এডিটিং আপোনালোকে যদি ভয়েস ওভাৰ দিব বিচাৰে তেতিয়া আপুনি ভয়েস ওভাৰ দিব পাৰিব যদি আপুনি ভয়েস ওভাৰ নিদিয়াকৈ আপোনালোকে ভিডিওটো বনাবলৈ হৈছে তেতিয়া ভয়েস ওভাৰ নিদিয়াকৈ আপোনালোকে ভিডিও আপলোড কৰিব পাৰিব তাতে কোনো অসুবিধা নাই ঠিক আছে ভিডিওটো কিন্তু আপোনালোকে কমপ্লিটকৈ চাওক মই এইটো ভিডিও মই যেটো লৈছিলো আৰু ভিডিওটো মোৰ ইয়াত আহি গল এতিয়া মই ভিডিওটো কি কৰিম ভিডিওটো যদি মই এবাৰ প্লে কৰি চাওঁ ভিডিওটো কিমান স্পীড আছে নে স্লো আছে মই হেতু চাম ঠিক আছে মই প্লে কৰি চাইছো আৰু ভিডিওটো যেহেতু মই দেখিছো বৰ বেছি স্পীডো নহয় অলপ স্লো হৈ আছে ঠিক আছে গতিকে মই ভিডিওটো অকমান স্পীড কৰিম ওকে ভিডিওটো মই স্পীড কৰিম মই ভিডিওটো এতিয়া মই অলপ স্পীড কৰিম ঠিক আছে কাৰণ ভিডিওটো অলপ স্লো হৈ আছে তো ভিডিওটো লেয়াৰত এবাৰ আপুনি ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপোনালোকে এটা অপচন পাব স্পীডত ক্লিক কৰিব স্পীডত ক্লিক কৰি আপোনালোকে এটো যদি এফনে লেফট সাইডলে ঠেলে তেতিয়ালে আপুনি স্পীড হ'ব যদি ৰাইট সাইডলে ঠেলে তেতিয়ালে আপুনি এটো স্লো হ'ব ঠিক আছে মই যেটো স্পীড কৰিম গতিকে মই এটো এনেকৈ
অকমান লেফট সাইডলৈ ঠেলি দিছো ঠিক আছে মই 36 সেকেন্ডৰ মোৰ ভিডিও আছিল এতিয়া মই এটো স্পিড কৰি দিয়া কাৰণে 27 সেকেন্ডৰ ভিডিও হৈ গল ঠিক আছে ওকে মই এটা ৰাইট ক্লিক কৰি দিলো মোৰ এটো হৈ গল তাৰ পিছত এতিয়া মই ইয়াত কি কৰিম ইয়াত মই এনে ক্লিক কৰিলো আকৌ ক্লিক কৰাৰ পিছত ইয়াৰ যেটো কালাৰ আছে কালাৰটো মই এডজাস্ট কৰিম ঠিক আছে আপুনি ভিডিও লেয়াৰত ক্লিক কৰিব ক্লিক কৰি আপোনাক তললৈ এনেকৈ স্ক্ৰল ডাউন কৰি যাব ইয়াত এটা আপোনাক অপচন পাব এডজাস্টমেন্ট ক্লিক কৰি আপোনাক এটা ব্ৰাইটনেছ যেটো আছে এটো আপুনি কম বেছি কৰি ল'ব পাৰে আপোনাৰ হিচাপত মই যেটো ব্ৰাইটনেছটো ঠিকই আছে বা মই কন্ট্ৰাষ্টটো অকমান বঢ়াই দিছো নেক্সট স্যাচুৰেশনটো মই অলপ বঢ়াই দিছো ঠিক আছে তেনেকৈ আপোনাক এইবিলাক যিবিলাক আছে এইবিলাক এনেকৈ আপোনাক কম বেছ কৰি দিব ঠিক আছে ইয়াত আপোনাৰ যেটো অৰিজিনাল আছে হেটো থাকিব নিদিব তো ইমানখিনি মোৰ কৰা হৈ গল নেক্সট এতিয়া আপোনালোকে যদি ইয়াৰ পৰা যদি আপোনাৰ নিজৰ ভয়েস যদি দিব বিচাৰে তেতিয়ালে আপোনালোকে ইয়াত ক্লিক কৰিব ভিডিও লেয়াৰটোত ক্লিক কৰি আপোনালোকে এটা সাউন্ড অপচন যেটো আছে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি আপোনালোকে যেটো সাউন্ডটো 100% আছে এটা আপোনালোকে 0% কৰি দিব ঠিক আছে কাৰণ আপোনালোকে যদি নিজে ভয়েসটো দিব বিচাৰে যদি আপোনালোকে ভয়েস নিদিয়াকে যদি বনাব বিচাৰে যদি কিবা এটা যেটো অৰিজিনাল সং আছে বা যেটো ভয়েস আছে হেতুকে যদি থাকিব দিয়ে তেতিয়ালে এটা আপুনি 0 নকৰিব এটা 100% তে ৰাখি দিব ঠিক আছে তো ওকে কৰি দিব তাৰ পিছত এতিয়া আপোনালোকে এটো আহিব ইয়াৰ এতিয়া আকৌ এবাৰ ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপোনালোকে এখিনি অলৰেডি গুটেখিনি হৈ গৈছে এতিয়া ইয়াত আপোনালোকে ইয়াত আপোনাৰ নামটো আপোনাৰ চেনেলৰ নামটো লিখিব লাগিব আপোনাৰ চেনেলৰ হ্যান্ডেলটো লিখিব পাৰিব ঠিক আছে তো যেটো মই চেনেলৰ নামটো লিখি দিছো তো মই লেয়াৰ অপচনত ক্লিক কৰিছো লেয়াৰ অপচনত ক্লিক কৰাৰ পিছত মই টেক্সটত ক্লিক কৰিছো ক্লিক কৰি আপুনি ইয়াত এটা মোৰ চেনেলৰ নামটো হৈছে ৰাহুল অনলাইন টেকনিক্যাল ঠিক আছে তো এইটো মই এটা লিখিম ৰাহুল অনলাইন টেকনিক্যাল ওকে ৰাইট ক্লিক কৰি দিলো আৰু মোৰ ইয়াত আহি গল এইটো ঠিক আছে এইটো মোৰ নামটো ইয়াত আহি গল ভিডিওত এইটো চাওক তাৰ পিছত এটো মই অকমান কি কৰিম অকমান যদি এনেকৈ ডাঙৰ সৰু কৰিব বিচাৰো কৰিব পাৰোঁ নেক্সট ইয়াৰ কালাৰটো চেঞ্জ কৰিবলৈ ইয়াত ক্লিক কৰিব কালাৰত ইয়াত ক্লিক কৰাৰ পিছত মোৰ যেটো কালাৰটো যদি মই ৰেড কৰিব বিচাৰো ৰেড কৰি ললো তাৰপিছত ৰাইট ক্লিক কৰি দিলো ঠিক আছে তাৰপিছত এটো এনেকৈ ভিডিওটো যিমান দীঘল আছে সিমান দীঘল মই এটো কৰি ললো ওকে এটো যেটো এটা কি হ'ব এটো মোৰ নিজৰ ভিডিও হৈ যাব কাৰণ মোৰ নিজৰ চেনেলৰ নাম দি থোৱা আছে ওকে তাৰপিছত মই আকৌ যদি লেখাখিনিত ক্লিক কৰো ক্লিক কৰাৰ পিছত মই ইয়াৰ ফন্টটো চেঞ্জ কৰিবলৈ ইয়াত য'ত ডাবল আছে ডাবলত ক্লিক কৰি মই ইয়াৰ পৰা চেনেলৰ নামটো ফন্টটো মই এনেকৈ চেঞ্জ কৰি ললো ঠিক আছে আপোনালোকে মই ধুনীয়াকৈ দেখাই আছো আপোনাৰ ভিডিওটো কমপ্লিট কে চাওক তো এইটো চাওক যেটো আহি গল ফন্টটো চেঞ্জ কৰা এইটো আপুনি চাব পাৰে ওকে এনেকৈ আহি গল আৰু এতিয়া আপোনালোকে এইটো কি কৰিব অকমান যেটো তাৰ হাইলাইটটো বেছি হৈছে এটা অকমান কমাই দিব ঠিক আছে এইটো যে আলফা কোৱালিটি আছে আলফা কোৱালিটিত ক্লিক কৰিব তাৰপিছত এটা এনেকৈ অলপ কমাই দিব এনেকৈ অলপ লুকাই থকাকে দিব এটা চাবলৈও ভাল লাগিব ভিডিওটো আপোনাৰ স্পষ্ট হ'ব ঠিক আছে মই এটা ভিডিওটো আপোনাক প্লে কৰি দেখাইছো চাওক ভিডিওটো যে মই প্লে কৰি দেখাও এনেকুৱা হ'ব আৰু আপোনালোকে এটা যদি ভয়েস ওভাৰ কৰিবলৈ কেনেকৈ কৰিব সেইখিনি মই কৈ দি আছো আপোনালোকে চাওক ইয়াত ভিডিওটো কি দৰে কৈছে এইখিনি এনেকৈ আটা লোৱা হৈছে আটাটো লোৱাৰ পিছত এটা মাছ কেনেকৈ বনায় এনেকৈ চকু লগাইছে এনেকৈ কাটিছে জাস্ট আপোনালোকে ভিডিওটো চাই কৈ যাব লাগে ঠিক আছে আপোনালোকে যদি ৰেকৰ্ড অপচন আছে ৰেকৰ্ড অপচনত ক্লিক কৰি আপোনালোকে ডাইৰেক্ট ভিডিওটো চাই আপোনালোকে ভয়েসটো দি গ'লে হ'ল তেতিয়া আপোনাৰ কি হ'ব আৰু বেছি ভাল হ'ব আপোনাৰ চেনেলটো মনিটাইজ 100% হ'বই কাৰণ আপোনালোকে প্ৰায়ভাগ পাৰিলে নিজৰ ভয়েস ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব ঠিক আছে তো এনেকৈ আপোনালোকে এটো হৈ যোৱাৰ পিছত আপোনালোকে এটো সেভ ক্লিক কৰি দিব মোৰ এটো হৈ গল তাৰপিছত আপুনি ভিডিওটো এক্সপোৰ্ট কৰি ল'ব ইয়াৰ পৰা সেভ কৰি ল'ব ঠিক আছে ইয়াত আপুনি শ্বেয়াৰ অপচনত ক্লিক কৰিব ইয়াত আপুনি ক্লিক কৰি দিয়াৰ পিছত এই কাৰ্চিনডালত আপুনি ভিডিওটো ইয়াৰ পৰা এক্সপোৰ্ট কৰি ল'ব আৰু এক্সপোৰ্ট কৰি দিয়াৰ লগে লগে আপোনাৰ ভিডিওটো গ্যালাৰীত সেভ হৈ যাব তাৰ পিছত আপুনি গৈ ইউটিউবত গৈ ধুনীয়াকৈ আপলোড কৰি দিব পাৰিব আপুনি যদি নাজানে ইউটিউবত কেনেকৈ শৰ্ট ভিডিও আপলোড কৰিব লাগে তো আপোনালোকে মোৰ ভিডিওৰ এই লাষ্টত মই এণ্ড স্ক্ৰীনত লগাই দিম মোৰ ভিডিওটো শৰ্ট ভিডিও কেনেকৈ আপলোড কৰে সেইটো চাই ল'ব পাৰে নহলে আপুনি কমেন্ট কৰক মই নেক্সট আৰু এটা ভিডিও বনাই দিম মই আপোনাক ধুনীয়াকৈ দেখাই দিম ঠিক আছে সব বন্ধুসকল আজি ভিডিওটো ইমান আছিল আশা কৰোঁ আপুনি ভিডিওটো ভাল পাইছে সো এনেকুৱা নতুন ইনফৰমেশ্যন ভিডিও পাই থাকিলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি থব কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰিব যেতিয়াই কেনেকৈ নতুন ইনফৰমেশ্যন ভিডিও দিওঁ সব আপোনালোকে চাবলৈ পাব ঠিক আছে আৰু আপোনালোকে যদি ইউটিউব ৰিলেটেড যদি কিবা প্ৰব্লেম হৈ আছে কিবা যদি আপুনি জানিব বিচাৰে তেতিয়াহ'লে কমেন্ট কৰক মই নিশ্চয় আপোনাক হেল্প কৰিবলৈ চেষ্টা কৰিম ঠিক আছে তেন্তে বন্ধুসকল আজিলৈ মানে পুনৰ নতুন ভিডিওতে আপোনালোকক পাম বাই